Hello friends, আপোনালোক কেনে আছে আগা গৰু সকলোই ভালে আছে তো আজি মই আপোনাক এটা WhatsAppৰ সেটিংছৰ কথা কবলৈ আহিছো আৰু হেই WhatsAppৰ সেটিংছটো এনেকুৱা যে আপুনি আগতে যদি কোনোবাই মেসেজ কৰিছে ধৰক আপুনি এটা মেসেজ এবাৰহে দেখুৱাব খুজিছে কিন্তু আপুনি হেই সময়ত দেখুৱাব পৰা নাই কিন্তু বৰ্তমান আপুনি WhatsAppৰ পৰা এনেকুৱা এটা সেটিংছ কৰিলে ওয়ান ক্লিকত এটা সেটিংছ কৰিব আৰু তাতে যিকোনো মেসেজ বা আপুনি ফটো সেন্ড কৰিব আপুনি যাক সেই মেসেজটো বা ফটোটো পঠাইছে সেইজন মানুহে কেৱল এবাৰহে চাব পাৰিব তাৰপিছত অটোমেটিক সেই ফটো ভিডিঅ' ইমেজ যিকোনো ধৰণৰ বস্তু একেবাৰে ডিচেবল হৈ যাব ইয়াৰ বাবে আপুনি প্ৰথমতে যাব লাগিব হোৱাটছএপত হোৱাটছএপত গৈ আপুনি যিকোনো এজনক ছিলেক্ট কৰিব ধৰক মই ইয়াতে মাই বিজনেছ নম্বৰত ছিলেক্ট কৰি আছোঁ আৰু ইয়াতে মই এটা ফটো পঠাব লাগে এতিয়া তো মই এতিয়া ফটো এটা ছিলেক্ট কৰিম মই নিজৰ এটা ফটো দিওঁ এই ফটো দিলোঁ আৰু ইয়াতে আপোনালোকে চাওক যে ইয়াতে তলত টেক্সৰ লগত এড কেপশ্যনৰ লগত এটা ওৱান বুলি লিখা আছে এই ওৱানত ক্লিক কৰি আপুনি যেতিয়াই চেণ্ড কৰিব তেতিয়া এই মেছেজটো গুচি গৈছে আৰু মই যেতিয়া সেই মোবাইলেৰে ফটোটো চাম তেতিয়া এবাৰে চাব পাৰিম বেছি চাব নোৱাৰিম তাৰপিছত অট'মেটিক ডিচেবল বা নাইকিয়া হৈ যাব ফটোটো কিন্তু এটা কথা হ'ল যে ইয়াতে কেৱল ফটো বা ভিডিঅ' দিয়াৰহে অপশ্যন আছে কিন্তু আপুনি যদি টেক্সট মেছেজ এনেকৈ দিব বিচাৰিছে কেনেকৈ দিব সেইটোও মই দেখাই আছোঁ তো তাৰ বাবে আপুনি যিকোনো এটা বেকগ্ৰাউণ্ড ডাউনলোড কৰিব নেটৰ পৰা আপুনি গুগলত মাৰি দিলে হ'ল যে বেকগ্ৰাউণ্ড কালাৰ যিকোনো এটা কালাৰ আপুনি ছিলেক্ট কৰিব মই আগতে এটা ডাউনলোড কৰি থৈ দিছোঁ মই সেই বেকগ্ৰাউণ্ড কালাৰটো ছিলেক্ট কৰিম ধৰক এইটো মোৰ বেকগ্ৰাউণ্ড কালাৰ মই ছিলেক্ট কৰিলোঁ মোৰ চাইজ অনুযায়ী মই কৰি লৈছোঁ আৰু ইয়াতে এতিয়া ওপৰত টেক্সট আছে টেক্সট এতিয়া মই ক্লিক কৰিম ধৰক হাই হাই লিখি দিলোঁ আৰু ইয়াতে মই কালাৰো চেঞ্জ কৰি আছোঁ আপুনি যিকোনো মেছেজ লিখিব পাৰে আৰু তাৰপিছত ইয়াতে ওৱানত ছিলেক্ট কৰি আপুনি এইটো দি দিব আশা কৰোঁ বন্ধুসকল আপোনালোকৰ এই ছিটিংছটো ভাল লাগিছে যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ